এদিন মোৰো ভাল দিন আহিব। কি জানা, সিদিনা আকৌ সপোনত দেখিছিলোঁ শুকান মনটোক এজাক বৰষুণে তিয়াইছিল। কি হৈছিল নাজানো, বৰষুণ জাকৰ বাবে গানবোৰ ভাল লাগিছিল নে গানবোৰৰ বাবে বৰষুণ জাক। হঠাৎ অচিনা চৰাইৰ মাত শুনি উচপ খাই উঠো ৰাতিটো অকণমান দীঘল হোৱা হ'লে হয়তো বিচাৰি পালোহেঁতেন মনৰ ভিতৰতে চলি থকা কাহিনীটোৰ এটা হেপী এণ্ডিং। কিন্তু সপোন দেখা সকলোতো সেউজীয়া নহয়, সকলোবোৰ দেখোন শেলুৱৈ ধৰা শিল। আৰু কি জানা, কাৰোৰে শুকতটো দুনাই নুফুলে তলসৰা শেৱালিবোৰ। সম্ভৱ চিন্তাবোৰ গভীৰ হ'লে সুখৰ আকাংক্ষাত হয়তো বৰকৈ অতিবাহি ফুৰিলে নিশাবোৰ চুটি হৈ পৰে। আহু নাহুকৈ অহা নষ্টালজিয়াৰ সুবাসে মন মোৰ বাউল কৰে। প্ৰাপ্তিৰ লাভত মাতাল হোৱা মনে বিচাৰে হেৰুৱা কবিতাৰ পংক্তি। আৰু কি জানা, সাগৰ নহ'লেও এখনটো হৃদয় আছে। তুমি সুখী হ'ব পৰাকৈ প্ৰেমৰ সৰু জলজৰ এটা সৰোবৰ আছে হৃদয়ত। সেইবোৰ নিজৰাই নৈ হ'বলৈ আৰু নৈয়ে সাগৰ হ'বলৈ কৰা প্ৰয়াস মাথো। শিল বালি হ'ব পাৰিলেও বালি জানো শিল হ'ব পাৰে কেতিয়াবা। হঠাৎ অহা ধুমুহাত তছনছ হৈ যায় সকলোবোৰ। শূন্যতে বিয়পি পৰি মাৰ যায় শূন্যতে। ভাগ্যহীন জীৱনৰ কান্দোন। উত্তৰ নথকা প্ৰশ্নত আগচি ধৰা চকুবোৰৰ ঈৰ্ষা হয় জানা। আৰু কি জানা, সিহঁতে বগাক কলা কৰিবলৈ অতীত খুচৰে। কিন্তু জীৱনৰ সফলতাটো তাতেই। জীৱনটো মোৰ, সাপে খুটিলেও বিষ মোৰেই হ'ব, চেঁচুৱে কাটিলে তেজটোতো মোৰেই ওলাব। সিদ্ধান্তবোৰ এতিয়া হিমালয় হওক, ধুমুহাবোৰ এদিনটো শান্ত হ'বই। এৰা, মোৰ ভাল লগাবোৰ এদিন ভাল পোৱা হ'ব, এদিন মোৰো ভাল দিন আহিব।